আছে সুচল নিকা কোনো আনি দিব গছে পাতা আনি দিয়া হলো মোবাইল ফোনত আটলি গাঁও পৰা ভণ্টি ঘৰ পৰা তিনিটামান বজালৈকে মোৰ লগত অলৰেডি কথা পাতিয়ে আছে আৰু তিনিটা বজাৰ পিছতে মোবাইলটো চুইচ অফ হ'ল চুইচ অফ চুইচ অফে আৰু কৈ গৈছে কি কথা অকণমানি তিনি বছৰ তিনিমহীয়া ছোৱালী এজনী তাই কোলাতে আছে সেইকাৰণে অকণ ভয় লাগি আছে যতেই নাথাকক যদি আৰক্ষীৰ ওচৰলৈও আমি গৈছিলোঁ যদি প্ৰশাসনৰ ফালৰ পৰা একো খবৰ পোৱা নাই যদি এই নিউজৰ গুলি এইটো কাৰণেই আহিছোঁ যদি আমি সহায় পাওঁ কোনোবাই যদি ক'ৰবাত দেখে যদি আমাৰ কণ্টেক্ট নম্বৰটো লাগে আমি কণ্টেক্ট নম্বৰ দিম যদি কণ্টেক্ট নম্বৰত কণ্টেক্ট কৰি আমি ঘৰলৈ যেনেকৈ গৈছে তেনেকৈ ঘৰলৈ ঘূৰাই আনিম বুলি ভাবিছোঁ অঁ মানুহগৰাকীৰ নামটো ৰিণ্টুমণি দাস দুৱৰা ছোৱালী তিনিজনী ল'ৰা এটা অঁ গোটেইকেইটা এটা তিনি তিনি বছৰ তিনিমহীয়া কিছুটো লগত লৈ গৈছে বাকী তিনিটা ঘৰতে আছে মানে বোৱাৰীজনী এতিয়া যোৱাটো খবৰ ল'বলৈহে গৈছে খবৰ কৰিবলৈ যাওঁ বুলি কৈ চাৰে ছটাতে ওলাই গৈছে ল'ৰা ছোৱালী দুটালৈ ছোৱালী দুজনীয়ে চাৰিআলিত গাড়ীত তুলি দি থৈ আহিছে মই কৈ পঠিয়াইছোঁ যে আজি যা কালিলৈ কিন্তু যেনে তেনে গুচি আহিবি মোৰ ঘৰৰ ইমান খেলি মেলি হৈ আছে তই নাথাকিবি আকৌ তেনেকৈ ভালেই কৈছোঁ কথা পতা তাই বাৰটাতো মোৰ লগত কথা পাতিছে সিমানটোকে পাতিলা তাৰপৰা মোৰ লগত একো পতা নাই সেইদিনাৰ পৰা নাই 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 এতিয়া কোনো সন্ধান পোৱা নাই কোনো আনি দিব গছে পাতে আনি দিয়া হ'লে মোবাইল ফোনত আটলি গাঁও পৰা ভণ্টি ঘৰ পৰা তিনিটামান বজালৈকে মোৰ লগত অলৰেডি কথা পাতিয়ে আছে আৰু তিনিটা বজাৰ পিছতে মোবাইলটো চুইচ অফ হ'ল চুইচ অফ চুইচ অফে আৰু কৈ গৈছে কি কথা অকণমানি তিনি বছৰ তিনিমহীয়া ছোৱালী এজনী তাই কোলাতে আছে সেইকাৰণে অকণ ভয় লাগি আছে যতেই নাথাকক যদি আৰক্ষীৰ ওচৰলৈও আমি গৈছিলোঁ যদি প্ৰশাসনৰ ফালৰ পৰা একো খবৰ পোৱা নাই যদি এই নিউজৰ গুলি এইটো কাৰণেই আহিছোঁ যদি আমি সহায় পাওঁ কোনোবাই যদি ক'ৰবাত দেখে যদি আমাৰ কণ্টেক্ট নম্বৰটো লাগে আমি কণ্টেক্ট নম্বৰ দিম যদি কণ্টেক্ট নম্বৰত কণ্টেক্ট কৰি আমি ঘৰলৈ যেনেকৈ গৈছে তেনেকৈ ঘৰলৈ ঘূৰাই আনিম বুলি ভাবিছোঁ অঁ মানুহগৰাকীৰ নামটো ৰিণ্টুমণি দাস দুৱৰা ছোৱালী তিনিজনী ল'ৰা এটা অঁ গোটেইকেইটা এটা তিনি তিনি বছৰ তিনিমহীয়া কিছুটো লগত লৈ গৈছে বাকী তিনিটা ঘৰতে আছে মানে বোৱাৰীজনী এতিয়া যোৱাটো খবৰ ল'বলৈহে গৈছে খবৰ কৰিবলৈ যাওঁ বুলি কৈ চাৰে ছটাতে ওলাই গৈছে ল'ৰা ছোৱালী দুটালৈ ছোৱালী দুজনীয়ে চাৰিআলিত গাড়ীত তুলি দি থৈ আহিছে মই কৈ পঠিয়াইছোঁ যে আজি যা কালিলৈ কিন্তু যেনে তেনে গুচি আহিবি মোৰ ঘৰৰ ইমান খেলি মেলি হৈ আছে তই নাথাকিবি আকৌ তেনেকৈ ভালেই কৈছোঁ কথা পতা তাই বাৰটাতো মোৰ লগত কথা পাতিছে সিমানটোকে পাতিলা তাৰপৰা মোৰ লগত একো পতা নাই সেইদিনাৰ পৰা নাই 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 এতিয়া কোনো সন্ধান পোৱা নাই কোনো আনি দিব গছে পাতে আনি দিয়া হ'লে মোবাইল ফোনত আটলি গাঁও পৰা ভণ্টি ঘৰ পৰা তিনিটামান বজালৈকে মোৰ লগত অলৰেডি কথা পাতিয়ে আছে আৰু তিনিটা বজাৰ পিছতে মোবাইলটো চুইচ অফ হ'ল চুইচ অফ চুইচ অফে আৰু কৈ গৈছে কি কথা অকণমানি তিনি বছৰ তিনিমহীয়া ছোৱালী এজনী তাই কোলাতে আছে সেইকাৰণে অকণ ভয় লাগি আছে যতেই নাথাকক যদি আৰক্ষীৰ ওচৰলৈও আমি গৈছিলোঁ যদি প্ৰশাসনৰ ফালৰ পৰা একো খবৰ পোৱা নাই যদি এই নিউজৰ গুলি এইটো কাৰণেই আহিছোঁ যদি আমি সহায় পাওঁ কোনোবাই যদি ক'ৰবাত দেখে যদি আমাৰ কণ্টেক্ট নম্বৰটো লাগে আমি কণ্টেক্ট নম্বৰ দিম যদি কণ্টেক্ট নম্বৰত কণ্টেক্ট কৰি আমি ঘৰলৈ যেনেকৈ গৈছে তেনেকৈ ঘৰলৈ ঘূৰাই আনিম বুলি ভাবিছোঁ অঁ মানুহগৰাকীৰ নামটো ৰিণ্টুমণি দাস দুৱৰা ছোৱালী তিনিজনী ল'ৰা এটা অঁ গোটেইকেইটা এটা তিনি তিনি বছৰ তিনিমহীয়া কিছুটো লগত লৈ গৈছে বাকী তিনিটা ঘৰতে আছে